Irus out. Just look at the view, guys. Hello, namaskar, welcome back to our new vlog. So, aaj hi se Sunday. Day 2, guys, day 2 in Shillong. আৰু আমি আজি মৰ্নিং এ যাব লৈছো আৰু আমাৰ কপাল ইমান বেয়া যে যোৱা কালি আমি আহিলো আৰু একো চাব নোৱাৰিলো কুঁৱলীৰ কাৰণে আৰু ইয়াতে আজিৰ দিনটোত ইমান ধুনীয়া ৰ'দ ওলাইছে ৰাতিপুৱা এতিয়া 7টা বাজিছে ইমান ধুনীয়া ৰ'দ ওলাইছে তাকে ভাবিছো আমাৰ কপালখন কিমান ফুটা তো এতিয়া আমি গাড়ী মাতিছো আমি যাম এতিয়া ডাউকি আৰু চাওঁ তাত যদি আমাৰ কপাল কি হয় নহয় তাত ৱেডাৰ কেনেকুৱা আজিতো ভাল হ'ব যেন লাগিছে মানে ইয়াতো তেল ওলাই যায় বুঝিছে মানে আপ এন্ড ডাউন ন চলাবৰ কাৰণে তেল ওলাই যায় বাট দিছ ইজ আৱাৰ আউটফিট চেক আৰু এইটো এনেকৈ চালে কেনেকৈ গম পাব মানে এইটো নিজান নাই আৰু এইটো এইফালে পেণ্ট এইফালে গম পালে আৰু যোৱাকালি বটল কিনিছো 3 লিটাৰ আৰু এতিয়ালৈকে খতম কৰিব পৰা নাই তো গাইজ আপোনালোকে চাই গৈ থাকক লাইক শেয়াৰ সাবস্ক্রাইব হোপফুলি আজি আজি আপোনালোকে ভিডিওটো এনজয় কৰিব তো বলক লেটস গেট স্টার্টেড আৰু কিন্তু লাইক কমেন্ট শেয়াৰ সাবস্ক্রাইব যেসে সব কৰি দিও लेट्स गेट गोइंग मर्निंग 7টাত पुलिस बजार खन प्राय एनेकवा देखे खाली खाली दुटा मानुर आगमन घटी से मात्र उदय बजार बहि जा सन्ध्या एकदम पूरा बजार बहि प्राय खाली आसे बार गाइज आमार गाड़ीखन आहि गल जोनखन गाड़ी आमी बुक करिसिलु इया डाउखि जाबोर कारणे आमी ऑल सेट आसु आज जे पूरा रोड दिसे सो आई एम सुपर एक्साइटेड जे आज भालके व्यू सीज खिनि देखा पाम कारण जका देखा बन देखा ना पालो कारण म बहुत बेसी डिसअपॉइंट होय गिसिलु सो आज तु म बहुत बेसी हैप्पी होय आसे एक्साइटेड होय आसु साउ की देखा पाउ रे प इटा आमी आपरा उलाम गोबेला फर्स्ट ब्रेकफास्ट करम तार पिसन आमी जाम डाउखि कारण एक्सट्रीमली भूख लागिसे इटा 7:30 बाजि गोल आरो एकु खुआ नाइ इटा लगे खाइ करिलो तार पिसत गय आसु आरो रास्ता दु जदि भाल भाल व्यूज थाके तेन आपनलक देखाम ब्रेकफास्ट करें डाउकी जो रोड आसो इतना बेंगली और एसमीज रेस्टुरेन्ट लिखा से गम नी पा जा ब्रेकफास्ट हिसाब करम तक जी जी होटेल बुक कर लगे गोटेखे शुभांकरे फोन कर फोन कर खबर खाती लैसे तक सा लाइट लोन गई पे व्यू नपाल वेलर एर जस्ट लुक एट द्यू गाइज ओ माय गॉड फुल मेजेस्टिक व्यू मैंने আমি এটা মানে হেৰি ডাউকি ফালে গৈ আছো আৰু এটা তো এইখিনিতে এটো ভিউটো পালো আপোনালোকে দেখা পাইছে হোৱাট আ ভিউ গাইস আমি আহি পালো এই ডাউকি ৰিভাৰ আৰু বেছি দূৰ নাই আমি ৰাস্তাতে আছো অকণমান তললে হুমাই গলে পাই যাম এটা দেখি আছো সাইডত আৰু সবচে ডাঙৰ ঘপলাটো হল মোৰ লগত জোৰ আমি পৰঠা খাবলৈ লৈছিলোঁ তাতে মোৰ সসমাজৰ পাহৰি গলো আৰু মই এটা সসমাজৰ হেৰালে মানে এটা একো ভালকে দূৰৰ বস্তু দেখা নাই এটা তার সসমাজৰ দি পেলাই অকণ মেনেজ কৰি আছো আৰু কিন্তু যে সঁচাকে বহুত বেছি ধুনীয়া আছে জেগাটো আপোনালোকক দেখাই আছো हाउ प्रीटी भैया कितना लेता है बोट का भाड़ा बोट का दुनिया उधर में अपन आसे देख लीजिए गोया सुइटा गाइस टिकट काटी बोले फर्स्ट तार पिसत हे रखा जबो गुटे खने आ होसे तामुलर बागान आरो गाइस याद से सुपारी गास ए गेटा तो बहुत खरु है बारो रास्ता रास्ता पाए होसे एक डांगो डांगो तो भाभी राति पास जनका ठंडा लागिसे ইয়াত আহি পলে গরম হে লাগি আছে আর ইয়ার পরা যদু রিভার আছে সাইড সম্মুখেতে দেখা পায় বাংলাদেশ সম্মুখেতে দেখা পায় কি বাংলাদেশকে উছরতে মানে এইফালে বাংলাদেশ এইফালে ইন্ডিয়া তো হেতু ইয়াতো আপনার জায়গাখন ভালে এটা আমার পুরো ঠান্ডা লাগি আছে এটা না বোটিং সটিং ঠান্ডা বলে গরম লাগি আছে বোটিং টু হে এটা কিমান বা কয় বিকজ টুরিস্ট বহুত বেশি আছে বোটসু লিমিটেড সো অবিয়াসলি প্রাইস থাকে যদি বহুত বেশি কয় তেন্তে তো আর উপায় নাই তো লেটস গো এন্ড সি কি কয় আছে ঠিক আছে गाइस हेतु साइनबोर्ड देखा पाइसन हो तार अपोजिट साइडे जिमान किनी चाता वाता लगा आसे गुटेखिनि एखिनि बांग्लादेश हो बाकी आमार एतु साइडे इंडिया हो माने एतु पार इंडिया एतु साइड बांग्लादेश हो
আর এটো হইছে ডাউকি রিভার ডো উছরত গলে আপোনালোকে কম পাবো যে কিমান ধুনিয়া আর কিমান বিউটিফুল হয় আমি মেবি ভাবি আছো বোটিং করিম বলি লেটস সি ইয়াত প্রাইজেস বিলাক চেঞ্জ হয়ে যায় টুরিস্ট লৈ পেলায় তো ভিড়টো লৈ পেলায় আর তাকে চাও কি হয় বাকি ওভারঅল ভাল লাগিছে দেখি গাইজ আমি বোটিংত ভাবিলো আর লাস্টত আহো বলি পেলায় এফালে বহি আছে আর মানে বহি আছো এফালে বোটিং করছো আর এফালে পিছফালে বহি আছে ধুনু মোৰ একদমে ভয় লাগা নাই সাঁতুৰিব বাৰু মই নাজানো তথাপিও একদমে মোৰ ভয় কৰা নাই তাকে চাও পেহী নাহিলে কাৰণ তিনজনহে উঠিব পাৰে দুখন বোট কৰাৰ কথা কৈছিলো কিন্তু নকৰিলে লাষ্টত গৈ এখনে কৰা হ'ল কাৰণ আমি তিনিটা আহিছো একলগে চ' এতিয়া চাও এনজয় কৰো এইফালে বাংলাদেশ দেখিছা ভয় লাগিছে নেকি নাই নাই সেইফালে বাংলাদেশ চোৱা অঁ দেখিছি স্পীড বোটো আছে বোলে ইমান ধুনীয়া লাগিছে ভিউটো একদম বঢ়িয়া আর মূল ফটোগ্রাফার পার্সোনাল ফটো মারি আছে পুরা কালা কালা কি ডাঙর ডাঙর পাথর আছে ন একদম এক্সট্রিমলি ধুনিয়া লাগছে মূল এখানে পুরা যে ভিউডাল কি মজা লাগছে ইস তোমাকে যে কি ধুনিয়া লাগছে এইটো এটা ওয়াটারফল গাইজ আমি রাস্তাত গৈ থাকার টাইমতে দেখা পাইছো ইয়াত মানে এতিয়ালৈকে এটা ওয়াটারফল দেখা পাইছো ভালকে আর এইটো রাস্তা হৈছে গুটটো একদম পুরা আমি এটা গৈ কৰ আছো জঙ্গলিয়া রাস্তা আৰু গাইজ আমি এটা গৈ আছো মানে এশিয়াস ক্লিনেস্ট ভিলেজ যেটো পুরো একদম সাফ সিকুন তো মই এতিয়ালৈকে আনকি ফটোজ ভিডিওজ এবিলাকতো মই চোৱা নাই ভালে কৰিছ চোৱা নাই কিন্তু মানে ৰিয়েল চকুৰে চাম বুলি ভাবি আছিলো কিন্তু চশমাযোৰ এইটো আহিলো এতিয়া মই চশমাযোৰ আজি গাইজ ফাৰ্ষ্টতে কলো অলৰেডি কলো মই ভালে নেকি তেন্তে ভালে কথা দিয়া কোনো উপায় নাই কেতে কালি আমি যদি ইয়াৰ পৰা উভতিম তেতিয়া গৈ পেলাই আকৌ সেইখন ৰেষ্টুৰেণ্টত সোমামগৈ যদি পাওঁ আৰু নাপালে আৰু উপায় নাই গাইজ 29 কিলোমিটার রাস্তা প্রায় 60 কিলোমিটার মান ফিল হইছে আর আহি আহি আমি পাইছি মলিংনং গ্রিনেস ভিলেজ ইন এশিয়া সো সাউ তাকে এটা হুমাউঙ্গে 100 হইছে এন্ট্রি ফিজ নে গাড়ি পার্কিং এটু এটা এন্ট্রি করি আছো নাই তাকে চাই আছো কেনে কো হয় না আর কোন কোন আহিছে জানাবো কমেন্ট সেকশনে তে গম পাম যে অলরেডি কোন বা আহিছে বলি মই তোমার প্রথমবার আহিছো এটা বস্তু লাগিব ইয়া যদি কোন বা আহিব বিচাৰে হ্যাঁ এইটো হৈছে কমপ্লিট পাৰ্কিং এৰিয়াটো আই থিংক এইটো চাইড দি সোমাই যাব লাগিব সোমাই গৈ পেলাই এইফালে মেবি ভিলেজটো আছে আমি চবেই এতিয়া গাড়ীৰ পৰা নামো নামি কৰি যাওঁ চাওঁগৈ ইয়াত পাৰ্কিং লৈছে 100 আৰু বাকী চাগে পইচা চইচা নাথাকিব চাগে এৰিয়াটো বহুত ধুনীয়া আছে একদম পুৰা ডাউন এৰিয়াটো মানে এনেকুৱা আমি গৈ আছোঁ এতিয়া ক্লিনেজ ভিলেজ চাবৰ কাৰণে চাওঁ কি কি দেখা পাওঁ ভিউ ভিউ কি আছে কেনেকুৱা ধৰণৰ আছে বস্তুবিলাক মই এইটো নকওঁ যে গাইজ মই সঁচা কথা কৈছোঁ চ' ফাৰ দ্য ট্ৰিপ ৱাজ গুড বাট মেইন কথা হ'ল ইয়াৰ ট্ৰিপৰ এটা বস্তু এটাই আছে যে আপুনি কেতিয়াও এইটো আহি ভাবি আহিব নোৱাৰে যে মই যি যি চাম চাবই পাৰিম বুলি কাৰণ ইয়াত গডছ প্লেন মানে থাকে ন যে ক'ৰবাত ক'ৰবাত আপোনালোকে কুঁৱলী পাব ক'ৰবাত ক'ৰবাত এইটো পাব সেইটো পাব তো পানী নাই তো মান্থ মানে কোন মান্থত আহিছে সেইটো ইম্পৰ্টেণ্ট কেতিয়াবা ফগে ৰোল প্লে কৰি দিব তো সেইকাৰণে আপোনালোকে অকণমান প্ৰিপেয়াৰ্ড হৈ আহিব যে আপোনালোকে যদি দেখা নাপায়ো তথাপি এনজয় যাতে কৰি যায় আৰু পইচা পাতি অকণমান ভালকৈ হেৰি কৰি পেলাই আহিব লাগিব যাতে চব বস্তু আপোনালোকৰ চব কষ্টলি চব জেগাতে আপুনি য'ত নাযায় যিয়ে নকৰে কি এভৰিথিং ৰিকুৱাৰ্ছ মানে এ গুড এমাউণ্ট অফ মানি এইটো কিপ ইন মাইণ্ড এতিয়া আমি মানে টিকেট দি পেলাই আহিলোঁ আকৌ ইয়াতো ভিতৰত এক্টিভিটি মানে এক্টিভিটিও একো নহয় ওপৰত যাব লাগিব তো সেইটোত টিকেট আছে আকৌ সেয়া ওপৰত যাব লাগে তো কি আৰু চাবাগৈ নে
এটা ভিলেজ তো হয় বাৰু কিন্তু কথা হল গাইজ যে ভিলেজত এটা বাৰু তথাপি চাওঁচোন আৰু কি কি আছে মানে মই এতিয়ালৈকে চাই আছো আৰু মানে ইফাল ইফাল এতিয়ালৈকে ভালকৈ একো বুজি পোৱা নাই কি চলি আছে ইফালে ওপৰত উঠিবগৈ লাগিব আৰু এফালেতো ইমান কণে আৰু এইফালেদি ইয়াত উঠিব লাগিব ওপৰেদি আৰু তাৰ নাই দেই এয়া সব বেৰ দি বনা তাৰ নাই নেকি একদম টপত আহি ৰখি আছো এতিয়া এইটো মানে ভিউ পইণ্ট হয় আৰু এইফালে ফটো পুৰা ফাটি গৈছে ওলমি আছে বান্দৰৰ নিচিনা চিৰিয়াছলি এইবিলাক বহুত ভয় কৰে অত মানুহ আছে উঠি কি ভয় খা ভয় খাবি কি আছে ফটো নেকি ডাৰপক চলা এইটো হৈছে কমপ্লিট ভিউ পইণ্ট ইয়াৰ পৰা কমপ্লিট ভিউ পইণ্ট হয় ইয়াত এইখিনি পৰা তৰি দিয়া ইয়াত একো ফাইনেলি গাইজ উই আৰ ইন দ্য এছিয়াজ ক্লিনেষ্ট ভিলেজ মলিংনং আৰু চাওকচোন ইমান বেছি ধুনীয়া হয় জেগাখন আমি যেতিয়া ইয়াত খোজকাঢ়ি গৈ আছিলোঁ আমি চবেই এইটোৱে কথা পাতি আছিলোঁ যে জেগাটুকুৰ ইমান বেছি ধুনীয়া হয় ইমান ইমান বেছি চাফাকৈ ৰাখিছে ন যে দেখিয়ে এনেকুৱা লাগে যে ৱাও ইটছ মানে কাইণ্ড অফ লাইক এ পাৰ্কৰ নিচিনাই ফিল হ'ব আপোনালোকৰ দেখি পেলাই যেন ফ্লাৱাৰ গাৰ্ডেন প্লাছ ইমান ভেৰাইটিজ অফ ফ্লাৱাৰ্ছ আছে আৰু মানে মানুহবিলাক তাততো অভিয়াছলি মই যেতিয়া ট্ৰেভেল কৰিছোঁ আমি এটা বস্তু ন'টিচ কৰিছোঁ যে তাত মানুহবিলাক বহুত বেছি ফ্ৰেণ্ডলি হয় আমাৰ বহুত বেছি ভাল লাগিছে ঘৰবিলাক ইমান সৰু সৰু কিছুমান ইমান ধুনীয়া হয় আগৰ কনষ্ট্ৰাকশ্যন হিচাপতো বহুত আছে প্লাছ এতিয়া নতুন কনষ্ট্ৰাকশ্যনো বহুত বেছি হৈ গৈছে প্লাছ আপোনাৰ লগতে আপোনালোকে দেখা পাব যে চব জেগাতে ইমান সৰু সৰু গছ লগোৱা আছে ফ্লাৱাৰ লগোৱা আছে ফ্লাৱাৰ্ছ কিছুমান ভেৰাইটিজৰ লগোৱা আছে আৰু গাইজ সবতছে ডাঙৰ কথা যে এইটো ইমান সৰু জেগাকণত ইমান ৰিম'ট এৰিয়াটো এইটো এছিয়াৰ এনেকুৱা এটা ভিলেজ হয় য'ত নেকি 100% লিটাৰেচি ৰেট আছে ভাবকচোন আৰু প্লাছ ইয়াত যিকোনো বস্তু আপোনালোকে কোনো ধৰণৰ বস্তু মইতো চকুৰে প্লাষ্টিকৰ বস্তু দেখাই নাই প্লাছ ইয়াত মানে বহিব লগা জেগা যোনটো নেকি ডাষ্টবিন হয় জেগাই জেগাই এইটো যোনটো দেখা পালে ডাষ্টবিনবিলাক চব বেম্বুৰে বনোৱা যাতে মানে কোনো ধৰণৰ প্লাষ্টিক ৱেষ্ট বা এনেকুৱা ধৰণৰ যাতে কোনো ধৰণৰ পলিউশ্যন নহয় মানে থাকে ন যে ইমান ধুনীয়াকৈ মেইনটেইন কৰি ৰাখিছে আমাৰ নিজৰে বিলিভ হোৱা নাই আৰু লাষ্টলি যেতিয়া আমি ওলোৱা জেগাকণ আছিলে সেইটোত এনেকুৱা এটা এই যোনটো ট্ৰী হাউচৰ নিচিনা ইয়াতো বান্ধা আছে আমি এতিয়া আহিছোঁ ক'ত আহিছোঁ কৈ দিয়া এতিয়া আমি আহিছোঁ হেৰি লিভিং ৰুট ব্ৰিজ চাব লিভিং ৰুট ব্ৰিজ চাব মানে গাইজ মাৰ্কেট আছে সৰু সৰু উডেন বস্তুবিলাক বহুত কম প্ৰাইচত ভাল পাওঁ গোটেই শ্বিলঙত ইয়াতে অকণমান কম কৈছে নিচিনা লাগিল বাৰু তাকে আমি চাই আছোঁ আৰু এইফালেদি আমি ট্ৰেকিং কৰিব লাগিব ওপৰলৈ নে তললৈ নাজানো চাব লাগিব ইয়াত গৈ পেলাই চাই আছোঁ এইটো লৈ লোৱা এয়া চাওঁ এইটো হে লওঁ নেকি ভাবি আছোঁ মানে এইটো কাঠৰ হয় ভাল লাগিছে এইটো প্ৰাইচ কৈছে 250 না না নালাগে দিছ ইজ দ্য ফাইনেল ভিউ এইটো লিভিং ৰুট ব্ৰিজ আৰু তাৰ লগতে এইফালে অকণমান ৱাটাৰফল টাইপৰ এৰিয়া এটা আছে এইটো দেখা পাইছে এইটো চাওক এইফালে আপোনাৰ পানী অকণমান আছে এই তাত আৰু ইয়াতে অকণমান ঘূৰিব ফুৰিব পাৰে বলক আপোনালোকক মই ৰুট ব্ৰিজটো দেখাই দিওঁ এইটো চাওক কমপ্লিটলি ৰুট হিচাপত বিল্ডআপ হৈছে এইটো দেখা পাইছে এইফালেও আছে ৰাস্তা এইফালেও যাব পাৰি বাট আমি এতিয়া সেইফালে নাযাওঁগৈ বাৰু এনেই সেইটো ওপৰ ফালেও ক'ৰবাত যাব পাৰি প্লাছ পিকনিক স্পট ৱাইজো ভাল কিন্তু ইয়াত বাৰু তেনেকৈ পিকনিক খোৱা নহয় বাৰু বাট দিছ ইজ দ্য মেইন এট্ৰেকশ্যন খালি এটাই বস্তু মনত ৰাখিব যে ইয়াত এনি গিভেন এট্ৰেকশ্যন ইজ চবতে আপোনালোকে এণ্ট্ৰি টিকেট কাটি আহিব লাগিব 40-50 60
এনেক হিসাব থাকিব কিছুমান আৰু বেছি থাকে তো ইয়াত আমি অলমোস্ট কিমান দিলো পার পারসন 40 এন্ড ক্যামেরা থাকিলে 20 তো হেটোয়ে বাকি দিস ইজ ইট আৰু ইয়াত বাকি ইমানখিনি আছে এতিয়া বাকি গাইস এতিয়া বৰ্তমান আমি ইয়াপাটো এতিয়া উলাই দিম এই কি এটো ইয়াপা চাই পেলাই আমি চেরাপুঞ্জিত যাম তাতে আমি বুক কৰি ৰখা আছে তাতে গৈবলা সোমামগে আৰু তাৰ লগতে হেৰি আজিৰ কাৰণে তাতে ষ্টে কৰিম বাকি কাইলৈ আমি অকণমান ঘূৰিম সেইটো আপোনালোকক নেক্সট ব্লগত দেখা পাব আপোনালোকে তো এতিয়াৰ কাৰণে এইটো ব্লগ ইয়াতে সমাপ্ত দিছোঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে যদি পাইছে ডোণ্ট ফৰগেট টু লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টু আৱাৰ চেনেল পিচ আউট গাইজ বাই বাই বুলি কৈ দিয়া বাই গাইজ বাই বাই হেৰি লিভিং ৰোড ব্ৰিজ তলটো দেখা পালে এইটো বাই বাই